हेलो फ्रेंड्स কি খবৰ আপোনালোকৰ মই পূজাই পুনৰবাৰ স্বাগতম জনাইছো মোৰ আন এটি ৰেচিপি ভিডিঅলৈ #পূজা চেনেলটোলৈ আজি মই ভাবিছো মই আলু পৰঠা বনাম সেয়ে আপোনালোককো অকনমান দেখাম আশা কৰিছো আপোনালোকে ভিডিঅটো শেষলৈ চাই থাকিব বুলি কাৰণ ভিডিঅটো শেষলৈ চালেহে আপোনালোকে গম পাব যে মইনো আলু পৰঠা কেনেকৈ বনালো বলক তেনেহলে আমি আলু পৰঠা বনোৱা আৰম্ভ কৰো आलू पराठा बनवार कारण मैं लैसो 1.5 कप आटा या 1.5 कप आटा लैसो मैं एटू कॉफी कापे दी 1.5 कप आटा लैसो मैं और 3 भागर एभाग दिम मैदा यार लगत मिक्स करिम यार लगत मैं 3 भागर एभाग मैदा मिक्स करिसो कारण मैदा दिले बस्तुটো बहुत कोमल हबो सेहे मैं यार लगत मिक्स करिसो मैदा स्वाद अनुसारी दिम निमख स्वाद अनुसारी दिसु निमख एतिया यार लगत मिक्स करिम बेकिंग सोडा या मैं अकनमान दिसु बेकिंग सोडा तार पिছত मैं मिक्स करिम रिफाइन मिक्स करिम 3 चामच एतिया मोर गुटेखिनि बस्तु मिक्स करा होय गल एतिया मैं पानी दी धुनियाকৈ आटाखिनि मथि लम আৰু মথি লৈ লাডু বনাই লম আৰু লাডু বনোৱাৰ পিছত আপোনালোকক দেখাই আছো যেনেকৈ আমি ৰুটি বনাও সেম তেনেকৈ বনাব লাগিব সেয়েহে মই পানীৰ সৈতে এই আটা আৰু ময়দা গুটেখিনি বস্তু ভালকৈ মথি লোৱাৰ পিছত আপোনালোকক দেখাই আলু পৰঠা বনোৱাৰ কাৰণে মই লৈছো এই 3টা আলু আপোনালোকে যদি পৰঠা বেছিকৈ বনাম বুলি ভাবে তেনেহলে আলু বেছিকৈ লব মই কমকৈ বনাম সেয়েহে আলু মই 3টা এতিয়া মই আলু কেইটা বইল হবৰ কাৰণে কুকাৰত দি দিও আপোনালোকে যদি আলু কেইটাৰ বাকল এৰাই লম বুলি ভাবে তেনেহলে এৰাই লব পাৰিব কিন্তু মই বাকলৰ সৈতে বইল কৰিম আৰু বইল হোৱাৰ পিছত বাকল এৰাই লম তো মই এতিয়া আলু কেইটা কুকাৰত দি দিও বইল হবৰ কাৰণে এয়া মই কুকাৰত দি দিলো এতিয়া মই এই আলু কেইটা বইল হ'বলৈ দিম আৰু বইল এয়া মোৰ আলু বইল কৰা হৈ গল এতিয়া মই আলু কেইটাৰ বাকল এৰুৱাই লওঁ আৰু বাকল এৰুৱাই লোৱাৰ পিছত আমি যেনেকৈ আলু পিটিকা কৰি খাওঁ তেনেকৈ আলুখিনি আদা নহৰু পিয়াজ জলকীয়া সেই কেইটা বস্তু মিহি মিহিকৈ কাটি আলুৰ লগত মিক্স কৰি পিটিকা কৰাৰ দৰে আলুখিনি পিটিকি ল'ব লাগিব তাৰ পিছত মই দেখাই আছো এয়া মই যি আলু বইল কৰি লৈছিলো সেই বইল কৰা আলু বাকলবোৰ এৰুৱাই ললো আৰু এপিনে মই কাটি লৈছো পিয়াজ নহৰু আদা আৰু জলকীয়া মই বহুত মিহি মিহিকৈ কাটি লৈছো আপোনালোকেও বহুত মিহি মিহিকৈ কাটি ল'ব আৰু যদি ধনিয়া পাত থাকে তেনেহলে কেটামান ধনিয়া পাত দি দিব পাৰে যেহেতু মোৰ ওচৰত নাই সেয়ে মই দিয়া নাই এতিয়া মই এখিনি যেনেকৈ আমি আলু পিটিকা খাওঁ তেনেকৈ গুটেইখিনি মিক্স কৰি পিটিকি লম তাৰ পিছত দেখাই আছো আপোনালোকক আৰু এই পিনে আমাৰ পৰঠাৰ কাৰণে লাড্ডু বনোৱা কমপ্লিট হৈ গল দেখিছেনে মই লাড্ডুবোৰ ডাঙৰ ডাঙৰকৈ বনাইছো কাৰণ যেহেতু আলু পৰঠা বনোৱা হ'ব আলু পৰঠাৰ কাৰণে লাড্ডুবোৰ ডাঙৰ ডাঙৰকৈ বনাব লাগে সেয়েহে মই লাড্ডুবোৰ ডাঙৰ ডাঙৰকৈ বনাইছো এতিয়া মই আলুখিনি ধুনিয়াকৈ পিটিকি লওঁ মিক্স কৰি আলুখিনি গুটেইবোৰ বস্তু মিক্স কৰি পিটিকি লোৱা হৈ গল এতিয়া মই পৰঠা বনোৱা আৰম্ভ কৰো আপোনালোকে চাই থাকক কেনেদৰে বনাও এতিয়া আমি পৰঠা বনোৱা আৰম্ভ কৰো এনেদৰে লাড্ডুটো ল'ব লাগিব আৰু অকনমান ডাঙৰকৈ বেলি ল'ব লাগিব তাৰ মাজত আলু খুমাই দিব লাগিব আলু খুমাই বন্ধ কৰি দিব লাগিব এনেদৰে অকনমান বেলি ইয়াৰ ভিতৰত আলু খুমাই দিছো দেখিছে আলু খুমাই দি বন্ধ কৰি দিব লাগিব আগৰ দৰে লাড্ডুটো কৰি ল'ব লাগিব আকৌ তাৰ পিছত বেলি দিব লাগিব এয়া আমাৰ ভিতৰত আলু খুমাই দিয়া হৈ গল এতিয়া বেলি দিলে হ'ব
এনেদৰে ধুনীয়াকৈ বেলি দিব, কিন্তু বহুত ডাঙৰ আৰু বহল নকৰিব, অলপ সৰু সৰু আৰু গোল কৰিব। মই এনেদৰে গোটেইখিনি বনাই লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। এয়া আমি পৰঠা ডালদাত পুৰি আছোঁ। আপোনালোকৰ ওচৰত যদি ডালদা নাথাকে তেনেহ'লে আপোনালোকে ৰিফাইনতো পুৰিব পাৰিব। এনেদৰে গোটেইখিনি আলু পৰঠা পুৰি কমপ্লিট কৰি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। এয়া আমাৰ আলু পৰঠা হৈ আছে, 2 মিনিটৰ পিছত কমপ্লিট হৈ যাব গোটেইখিনি বনোৱা। মোৰ আলু পৰঠা বনোৱা কমপ্লিট হৈ গ'ল। দেখি আছেনে আপোনালোকে ঘৰতে কেনেদৰে সহজ উপায়েৰে আলু পৰঠা বনাই খাব পাৰি। আপোনালোকেও এবাৰ ট্ৰাই কৰিব। এনেদৰে মোক আলু পৰঠা বনোৱা মোৰ দাদাই শিকাই দিছিল। মই মোৰ আগৰ নিমকি বনোৱা ৰেচিপি ভিডিঅ'টোত কৈছোঁৱে। আকৌ আজি মই আপোনালোকক বহুত দিনৰ পিছত আলু পৰঠা আজি আকৌ বনালোঁ, সেয়েহে আপোনালোককো দেখালোঁ অকণমান। মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, মোৰ আলু পৰঠাৰ ৰেচিপি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আপোনালোকে। আৰু দেখিলেনে মই কিমান সহজ উপায়েৰে আলু পৰঠা বনাই কমপ্লিট কৰিলোঁ। মই যেনেকৈ আজি সহজ উপায়েৰে আলু পৰঠা বনাই খাইছোঁ, তেনেকৈ আপোনালোকেও আলু পৰঠা ঘৰতে সহজ উপায়েৰে বনাই খাব পাৰিব। মোৰ ৰেচিপিটো এবাৰ হ'লেও ট্ৰাই কৰি চাব। মই তাতে কোনো মছলা মিক্স কৰা নাই। যেতিয়া মই আলুখিনি বইল কৰি হোৱাৰ পিছত পিটিকা কৰি লৈছিলোঁ, তেতিয়া মই কি মিক্স কৰিছোঁ মনত আছেনে? অকল আদা, নহৰু, জলকীয়া, পিঁয়াজ আৰু নিমখ, তেল, সিমানেই মিক্স কৰিছোঁ। আৰু ধনিয়া পাতটো ইচ্ছা কৰিলে দিব পাৰে, যিহেতু মোৰ ওচৰত ধনিয়া পাত নাছিলে সেয়েহে দিয়া নাই, কিন্তু যদি থাকিলে হয় মই নিশ্চয় ধনিয়া পাত দিলোঁ হয়। কিন্তু মই ধনিয়া গুড়ি, মিট মছলা গুড়ি, জিৰা মছলা গুড়ি আৰু হালধি, সেইবোৰ যদি আপোনালোকে মছলা ইউজ কৰিম বুলি ভাবে আলুখিনি পিটিকি লওঁতে, তেনেহ'লে সেই মছলা ইউজ কৰিব পাৰিব। কিন্তু মই মছলা খাই ভাল নাপাওঁ সিমান, সেয়েহে মই একো মছলা মিক্স কৰা নাই। চিম্পুলত মিহি মিহিকৈ জলকীয়া, আদা, নহৰু আৰু পিঁয়াজ কাটি নিমখ জলকীয়া মিক্স কৰি আলুখিনি পিটিকি ধুনীয়াকৈ যোনটো আটাৰ লাড্ডু হয়, লাড্ডুটো অকণমান বেলি তাৰ ভিতৰত সোমাই ধুনীয়াকৈ বেলি মই পুৰিছোঁ। মই ডালদাত পুৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ডালদা যদি নাথাকে তেনেহ'লে ৰিফাইনত পুৰিব পাৰিব। আৰু যদি ইচ্ছা কৰে তেনেহ'লে মছলা যদি মিক্স কৰিম বুলি ভাবে আলুখিনি পিটিকি লওঁতে, তেনেহ'লে মছলা মিক্স কৰিব পাৰিব। মই মছলা মিক্স কৰা নাই। সকলোৱে বনাই খাব পৰাকৈ বহুত চিম্পুলত বনাই দেখাইছোঁ আপোনালোকক। আৰু ময়ো চিম্পুলত বনাই খালোঁ, বহুত টেষ্টি লাগিল। কিন্তু আৰু মই আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিলে বুলি। যদি আপোনালোকৰ চাই ভাল লাগিছে ভিডিঅ'টো, তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব। আৰু ওচৰতে থকা বেল আইকনটো অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে চবতকৈ সোনকালে মোৰ ভিডিঅ'বোৰ পাব। তেনেহ'লে আজিলৈ ইমানে। আকৌ মই মোৰ নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ। বাই বাই।